গাইজ গুড মৰ্ণিং কি খবৰ আপোনালোকৰ আজি হৈছে শুকুৰবাৰ ভাবিলোঁ ব্লগটো ষ্টাৰ্ট কৰোঁ বুলি আৰু পাহিজ ব্লগ অন্য এটি ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু আজি বহুত বতৰ বেয়া বৰষুণ পূৰা দি আছে ৰাতিপুৱাৰ পৰা চ' ভাবিছোঁ দিনৰ দিনটো কি কৰোঁ কি নাই ব্লগ এটাকে বনাওঁ বুলি আৰু এয়া দেখিছেনে মই চুলি কাটি দিলোঁ কাৰণ চুলিখিনি বহুতে সৰিছিলে আৰু ফাটিছিলে ভাবিলোঁ বহুত কিবাকিবি লগালোঁ ভালো পোৱা নাই পিছে ভাবিলোঁ চুলিখিনি কাটিয়ে দিওঁ বুলি চ' কাটি দিলোঁ কেনেকুৱা দেখাইছে নাজানো কিন্তু কাটি দিলোঁ চ' সেয়া আৰু তেনেহ'লে ব'লক ব্লগটো ষ্টাৰ্ট কৰোঁ চ' গাইজ এতিয়া বাজিছে এটা আৰু মই ভাবিছোঁ এতিয়া লাঞ্চ বনাওঁ বুলি আৰু লাঞ্চত কি বনাওঁ আপোনালোকক দেখুৱাওঁ আৰু মই যিহেতু মই অকলে থাকোঁ দিনত চ' মোৰ কাৰণে বেছি একো স্পেচিয়েল নহ'লেও হৈ যায় কিন্তু আজি ভাবিছোঁ মই চিকেন বনাওঁ বুলি আৰু চিকেন বইল মই কেনেকৈ বনাওঁ সেইটো আপোনালোকক দেখুৱাওঁ বুলি ভাবিছোঁ তেনেহ'লে ব'লকচোন চাওঁ কাৰণে লাগিব আপোনাৰ চিকেন চিকেন মই এজনৰ কাৰণে লৈছোঁ আৰু সেইটো কাৰণে অলপ লৈছোঁ আৰু এয়া হৈছে এটা গাজৰ কাটি লৈছোঁ আৰু এয়া হৈছে আপোনাৰ আদা নহৰু পেষ্ট আৰু এয়া হৈছে আপোনাৰ এটুকুৰা পিঁয়াজ আৰু জলকীয়া দুটা দিছোঁ আপোনালোকে যিমান জ্বলা খাব পাৰে আপোনালোকৰ নিজৰ সোৱাদ অনুসৰি আৰু এয়া হৈছে আপোনাৰ জালুকৰ গুড়ি জালুক পিচি লৈছোঁ আৰু এয়া হৈছে আপোনাৰ গ্ৰীণ মটৰ আৰু এতিয়া মই ল'ম সোৱাদ অনুসৰি নিমখ চিকেন বনি ৰেডি হ'ল ভাতটো অলপ পাছত খাম যিহেতু এতিয়া ভোক লগা নাই ইমান কাৰণ মই অলপ আগত চাহ একাপ খাইছিলোঁ মানে চিকেনটো বনোৱা আগত মানে চাহ একাপ খাইছিলোঁ চ' অলপ পাছত ভাত খাম আৰু আপোনালোকক মই এটা বস্তু দেখুৱাব আছে কাৰণ মোৰ ৰাতিপুৱা পাৰ্চেল এটা আহিছিলে ব'লকচোন চাওঁ কি আহিছিলে আৰু এয়া হৈছে এটা কুৰ্তি ছেট আৰু এইটো হৈছে স্কাৰ্টটো কুৰ্তিৰ আৰু এইটো হৈছে দুপাট্টা আৰু বহুত ধুনীয়া আহিলে পিচটো মানে ছালৱাৰ ছুটটো বহুতেই ধুনীয়া আহিলে যোৱাকালি মই ফুল এটা পুলি কিনিছিলোঁ ভাবিছোঁ আপোনালোকক দেখুৱাওঁ ব'লক চাওঁ ব'লক এইটো হৈছে আমাৰ কোনমানি গেন্দা ফুল অৰেঞ্জ কালাৰ ইমানে ধুনীয়া লাগিলে নহয় চ' এইটো মই কিনিলোঁ আৰু আজি দেখিছে বতৰটো ইমানে ঠাণ্ডা বৰষুণ পূৰা দি আছিলে ৰাতিপুৱাৰ পৰা চ' সেয়া আৰু কাপোৰ মেলিবলৈ জেগাই নাই সেয়া দেখিছে পূৰা গেৰেজটোত কাপোৰ মেলি থৈ দিছোঁ চ' এয়া হৈছে মোৰ ৰোজজোপা গোলাপজোপা কলি হৈছে এতিয়া ফুলিব আৰম্ভ কৰিছে আৰু এইকেইটা নাম নাজানো হৈছে লাহেকৈ আৰু ছাতিটো দেখিছেনে মই ৰাতিপুৱা গেৰেজত কাপোৰ মেলিব যাওঁতে থৈ দিলোঁ আৰু তিতি মেলি শেষ আৰু এয়া ইমান ধুনীয়া ফুলিছে ছানফ্লাৱাৰ টাইপ আৰু এজোপা হৈছে এইজোপা এই ফুলজোপা এতিয়া টাব এটা কিনি তাতে লগাই দিব লাগিব আৰু ৰুই দিব লাগিব চ' এতিয়া আৰু ভাত খাই ল'ম খাই বৈ কিনি অলপ ৰেষ্ট ল'ম তাৰপাছত আপোনালোকক লগ পাই আছোঁ দুপৰীয়া ভাত চাত খোৱাৰ পাছত অলপ দেৰি ৰেষ্ট ল'লোঁ শুলোঁ তাৰপিছত শুই মেলি বেছি দেৰি হোৱা নাই উঠা হাজবেণ্ড ডিউটিৰ পৰা আহিলে আৰু আমি দুইজনে এতিয়া চাহ খাই আছোঁ তো বাই বাই গাইজ চাহ খালোঁ খাই বৈ এতিয়া জিমলৈ ওলাইছোঁ জিম গৈ মেলি আহিলোঁ তাৰপাছত আপোনালোকক লগ পাই আছোঁ গাইজ এতিয়া মই জিমৰ পৰা আহি পালোঁ আৰু ভিতৰ সোমালোঁ এতিয়া অলপ দেৰি ৰেষ্ট লওঁ লৈ মেলি ফ্ৰেছ হয় চাওঁ কি খাওঁ জুচ আৰু কণী খাওঁ নেকি সদায় আহি কিনে মই কণী আৰু জুচ খাওঁ তাৰ পাছতহে মই ৰাতি ডিনাৰ কৰোঁ
চ' এই আৰু বহুত ভাগৰ লাগিছে, অলপ দেৰি বহি লওঁ, ৰেষ্ট লৈ লওঁ, তাৰপিছত ফ্ৰেছ হ'ম, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। এয়া মোৰ জিমৰ পৰা অহা পাছত মই এনেদৰে জুচ এগিলাচ আৰু কল এটা আৰু কণী দুটা খাওঁ। হেই গাইজ, এতিয়া মোৰ হাজবেণ্ডে বনাই আছে খানা, এই আছে আমাৰ খানা আৰু খানাটো বনাইছে মোৰ হাজবেণ্ড। কি বনাইছা? গাহৰি। ৰেচিপিটো বেলেগ এদিন শ্বেয়াৰ যাওঁ। এতিয়া মই এটুকুৰা বিলাহীত অলপমান চেনি লৈছোঁ আৰু এতিয়া মই ফেচ ৱাশ্ব কৰি আহিলোঁ, যেতিয়া মই মুখখন অকণ মাছাজ কৰিম আৰু এনেকৈ মাছাজ কৰিলে বহুতেই ভাল লাগে। আৰু এতিয়া মই এনেদৰে মাছাজ কৰিম লাহে লাহে মুখখনত, আৰু এনেদৰে কৰিলে মুখখন বহুত ফ্ৰেছ লাগে। আৰু তাৰপাছত মই অলপ দেৰি মাছাজ কৰাৰ পাছত মই ঠাণ্ডা পানীৰে মুখখন ধুই দিম। চ' হৈ গ'ল আমাৰ মাছাজ কৰা, এতিয়া মই মুখখন ধুই আহোঁ। আৰু এতিয়া মই লগাম গুড ভাইবছৰ চেণ্ডেলউডৰ টনাৰ, ক'ত আছে জানে, চেণ্ডেলউডৰ টনাৰ লগাম। আৰু মই এতিয়া লগাম গুড ভাইবছৰ অৰেঞ্জ জেল। আৰু এয়া হৈছে মোৰ ৰেগুলাৰ নাইট স্কিন কেয়াৰ, আৰু মই এনেদৰে কৰোঁ, তেতিয়া ফ্ৰেছ লাগে আৰু মুখখন গ্ল' আহে। এতিয়া মোৰ হাজবেণ্ডে খানা বনাই আছে, তাৰপাছত খাম লাহেকৈ। আজি বতৰটো যিহেতু বহুতেই ঠাণ্ডা, চ' আজি মই পৰ্ক কাৰী বনাইছে, চাগে পৰ্ক কাৰী খাম। আৰু কিটচেনত ইমান ধাম ধুম হৈ আছে, শুনিছেনে, মোৰ হাজবেণ্ডে পূৰা কামত লাগি আছে। আৰু কিটচেনটো এদিন কাম কৰিলে গোটেই বৰবাদ কৰি দিয়ে, মানে কাঁহী বাতিৰে ভৰাই দিয়ে। চ' মই ভাবিছোঁ আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ বুলি। মোৰ ভিডিঅ'টো যদি চাই ভাল লাগিল তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।